তো গাইছ এইটো ল'লোঁ আমি চাওক ৰিয়েলমি এয়াৰবাডছ ল'লোঁ হেৰি 1500 টকা পৰিল তো এইটো এতিয়া আনবক্সিং কৰিম ঠিক আছে তো আনবক্সিংখিনি আপোনালোকক দেখুৱাই দিম সম্পূৰ্ণকৈ যে কি আছে ভিতৰত বা কেনেকুৱা টাইপৰ চাউথ স্লিপটো দিছে পোনপ্ৰথমে আপোনালোকক দেখুৱাই লৈছে এইটোত মানে সম্পূৰ্ণ আছে ৱাৰেণ্টি কিবা কিবি দিছে তো দাম চাম আছে এইটো চাওক 1399 টকা মানে 1400 টকা পৰিছে তো আনবক্সিং কৰি দেখুৱাম আপোনালোকক কেনেকুৱা ধৰণৰ কি বস্তু আছে আৰু ভিতৰত সম্পূৰ্ণখিনি দেখুৱাম আপোনালোকে চাই থাকক ঠিক আছে এইটো চাওক লাহে লাহে ওলাই আছে একদম চাওক কণীৰ নিচিনা বাট হোৱাইট নাই একচুৱেলি ব্লেক এইটো বেক চাইডত আছিল বুলি কভাৰত আছিল এইটো চাওক আপোনাৰ যিটো চাৰ্জাৰ কেবল হয় এইটো দিছে কেবলটো ঠিক আছে তাৰপিছত এইটো কাণত লগোৱা 2-3টা দিয়ে বেছিকৈ দিয়ে আৰু এইটো হ'ল মেইন বস্তু তো আপোনালোকক এইটো দেখুৱাম ঠিক আছে এইটোৰ মাজতে হয় যিটো মেইন বস্তু হেডফোনডাল ব্লুটুথ ইয়াৰ মাজতে হয় তো চাওক এইটো কেনেকুৱা টাইপৰ একদম বঢ়িয়া এইটো চাইছে আপোনালোকে দেখুৱাইছোঁ ৰিয়েলমি চাইছে ৰিয়েলমি এইটো খুলি দেখুৱাম আপোনালোকক নাই দেখাম ইয়াৰ মাজত চাওক বেলেগ বস্তু এইটো খুলি দেখুৱাম আপোনালোকক দুটা আছে দুফালে ইয়া চাওক একদম সৰু হয় বহুত ভাল লাগে কাণত দিলে একদম বহুত হেৰি হৈ থাকিব তো এইখিনিয়ে আৰু আজিৰ ভিডিঅ' আনবক্সিং কৰিলোঁ ঠিক আছে বন্ধুসকল বাই বাই বনাবলৈ ভাল হয়